আপোনালোকৰ আপোনালোকক মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আছোঁ বাৰ ঘৰত চাংচাৰী। মই কৈ আছোঁ আমাৰ ধনৰ লগত। ধন ধন চোৱা, এইটো কোন, এইটো কোন, কোন এইটো, কৈ দিয়া কথা, কৈ দিয়া কথা, কৈ দিয়া কথা, কৈ দিয়া কৈ দিয়া কৈ দিয়া। এক বাজিছে আৰু বৌ আৰু বায়ে ভাত বনাই আছে। আপোনালোকক দেখুৱাই ৰ'ব কি বনাই আছে। বৌ আৰু বায়ে বনাই আছে ভাত। কি বনাইছা? মাছৰ কণী, বিলাহী, জিকা, মাছৰ আঞ্জা বনাই আছে। কিন্তু তাৰ ৰেচিপি নিদিওঁ বাৰু। এয়া চাওক, বৌয়ে চুৰ কৰি কিবা খাই আছে। কি বগৰীৰ, বগৰীৰ আচাৰ।